সকলো খবৰ ভাল নে বাৰু? আজি এটা মই নতুন ভিডিঅ' লৈ মই আপোনালোকৰ ওচৰত আহিছোঁ। পথাৰত বোলে বেমাৰ লাগিছে, ধানৰ চাবলৈ গৈ আছো। কি বেমাৰ লাগিছেনো নো বাৰু? আহক ভিডিঅ'টো চাই থাকক, চাই থাকক, আকৌ পথাৰত গৈ লগ পাম। লগ পাম, আহক চাই থাকক। বৰ্তমান আহি পাই গ'লে পথাৰ, পথাৰ মানে পুখুৰীটো পাইছোঁ। ইয়াৰ এইটো পুখুৰীটো এফালে এটা আছে, দুটা পুখুৰী আছে, পুখুৰী পাইছোঁ। এতিয়া গৈ আছোঁ পথাৰত বোলে কিবা বেমাৰ লাগিছে বোলে চাই আহোঁচোন। বেমাৰ লাগিছে, মই এজন খেতিয়কৰ ল'ৰা, গতিকে খেতি অবিহনাটো অসাৰ্থক। গতিকে খেতি যিখিনি ধান লগালোঁ, এতিয়া ধান খেতি কৰিলোঁ, ধানখিনি কেনেকুৱা কি হৈছে লগতে চাই আহোঁ, বেমাৰ হৈছেনে নাই হোৱা নে পুখুৰীটোতে। গাঁৱৰ পথাৰলৈ দেখা পাইছোঁ আমাৰ ফিচাৰী, এইখন আমাৰ পথাৰখন এটা ফিচাৰী হয়। তাৰপাছত যদি ভাল লাগে আমাক কণ্টেক্ট কৰিব, যোগাযোগ কৰিব, খবৰ লগাব। মাছ মেলিছোঁ, প্ৰত্যেকটো পুখুৰীতে মাছ মেলা আছে, ইয়াতে মেলা আছে, লৈ খবৰ কৰিব। এইফালে হ'ল চেঙেলি, এইফালে হ'ল মাইথম, এইখনে হ'ল সৰু মেচে, আমাৰ এখন গাঁওখন আমাৰ চাই থাকিব। এতিয়া পথাৰ যাওঁ চাই থাকিম। জেগা জেগাটো বহুত ধুনীয়া হৈছে, পথাৰ যিটো পৰিৱেশ ফাইনেলি জেগা জেগা বহুত ওখ হৈছে। ইমানখিনিমান কৈছিলোঁ আৰু, ধৰক পাই আছোঁ কঁকালৰ ওচৰত, কিন্তু ইমানটো বেয়া হোৱা নাই, গতিকে ভালেই হৈছে। কিন্তু বাকী বেমাৰৰ চেপ্টাৰটো আৰু কি কি বেমাৰ লাগি আছে দেখাই গৈ থাকিম, চাই থাকিব ভিডিঅ'টো। আৰু মোৰ ভিডিঅ'টো যোনে যোনে চাইছে, গতিকে যদি ভাল লাগে লাইক ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। যদি চেনেলটো নতুন কৰি ছাবস্ক্রাইব এটা মাৰি দিব, অনাগত দিনত আৰু ভিডিঅ' বনাই যাবলৈ সুবিধা আছে। আপোনালোকৰ আশীৰ্বাদ আৰু আপোনালোকৰ মৰম চেনেহৰ খাতিৰত অনাগত দিনত ভিডিঅ' বনাই যাব পাৰিম। চাই খাইছে নাজানো, বিচাৰি বুলি মাজে মাজে এনেকুৱা ধান বহুতখিনি খাই পেলাইছে, গোটেই পাতটো খাই পেলাই, খাই পেলোৱাৰ পিছত অকল ডালটো থাকি গৈ, ডালটো ৰৈ গৈ চব গোটেই পাত খাই পেলাইছে ডালটো। গতিকে এনেকুৱা ধৰণৰ বেমাৰ হৈছে পথাৰত। ৰোগটোৰ বিষয়ে মই নাজানো, গতিকে ৰোগটোৰ বিষয়ে সুধিলে নিশ্চয় গম পাম বেলেগক। গতিকে আৰু দেখাম এনেকুৱা জেগাত খুব সুন্দৰ হৈছে ধান, গতিকে ওপৰ পাত হয় গোটেই সজাল ধৰিলে, মানে জেগাই জেগাই খুব সুন্দৰ হৈছে, কিন্তু জেগাই জেগাইহে ধান কিছু কিছু বেমাৰ লাগিছে। এইফালে চব এইখিনি একেবাৰে বেয়া হৈছে, গতিকে এইখিনি মোৰ নহয়, মোৰ তাঁতৰ, গতিকে এইখিনি ধান বেমাৰ, ভালেখিনি বেমাৰ লাগিছে। ইয়াত গছবোৰ চব গছবোৰ একেবাৰে খাই শেষ কৰি পেলাইছে, একেবাৰে খাই শেষ কৰি পেলাইছে, গতিকে কি বেমাৰ লাগিছে এইটো। এইফালে সুন্দৰ হৈছে, এইফালে পোক লাগিছে, মানে এনেকুৱা ধৰণে ক'ৰবাত ক'ৰবাত লাগি গৈছে, কি কি পোক নাজানো, গতিকে দেখালেহে গম পোৱা। মই এজন চহা গাঁৱলীয়া ল'ৰা, খেতি অবিহনে অসাৰ্থক, গতিকেলৈ মোৰ দৰে বহুতো, মোৰ ভিডিঅ'টো কোনে কোনে চাই আছে নাজানো, বহুতে খেতিয়কৰ ল'ৰা থাকিব পাৰে আৰু খেতি কৰ্মত বহুতে ভালো লাগিব পাৰে। গতিকেলৈ এই ভিডিঅ'টোৰ জৰিয়তে মই এটা কথাই ক'ব বিচাৰিছোঁ, যোনে যোনে খেতি কৰিলে, খেতি কৰ্মৰ যোগেদি এতিয়া ধান লগাই থৈছে, গতিকেলৈ এবাৰ সেই নিজৰ পথাৰখনত এপাক চাই যাবহি কেনেকুৱা হৈছে কি। আৰু মই এতিয়া আজি ভিডিঅ'টোৰ পৰা বিদায় ল'ম, গতিকেলৈ মোৰ ভিডিঅ'টো চাই যদি ভাল লাগিলে, যদি নতুনকৈ আহিছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে আৰু ভিডিঅ' বনাই যোৱাত আপোনালোকৰ কমেণ্ট, লাইক, শ্বেয়াৰ ছাবস্ক্ৰাইবে মোক অনাগত দিনত আৰু ভিডিঅ' বনাই যোৱাত সুবিধা কৰি দিব।